প্ৰাক্তন সাংসদ ৰিপুণ বৰাৰ দল ত্যাগৰ পিছতে এতিয়া কংগ্ৰেছত বলিছে বৰদৈচিলা। ৰিপুণ বৰাই কংগ্ৰেছৰ তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ পিছৰে পৰাই অব্যাহত আছে মিশ্ৰিত প্ৰতিক্ৰিয়া। তাৰ মাজতে উত্থাপন হৈছে কেইবাজনো নেতাৰ কংগ্ৰেছ ত্যাগৰ প্ৰসংগ। ৰিপুণ বৰাৰ পদত্যাগক লৈ সুখী নেকি গৌৰৱ গগৈ? প্ৰাক্তন সভাপতি ৰিপুণ বৰাৰ দল ত্যাগে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিলেও যেন এই ঘটনাত সুখী গৌৰৱ গগৈ। ৰিপুণ বৰাৰ পদত্যাগ তথা তৃণমূল কংগ্ৰেছত যোগদানক লৈ কি কৰে গৌৰৱ গগৈয়ে শুনক। যদি টি এম চিক তেওঁক স্বাগতম জনাবলৈ বিচাৰিছে, মোক ক'বলৈ একো নাই। কিন্তু টি এম চি দল এনেকুৱা এটা দল যি বেংগলৰ বাহিৰত কোনো তেওঁক চিনি নাপায়। টি এম চি দলে আজি গোৱাত গৈ তেওঁলোকৰ 0% বঢ়িছে। যোৱা বছৰ সকলে বেংগলৰ নিৰ্বাচনৰ পিছত সকলে কৈছে টি এম চি টি এম চি টি এম চি, এতিয়া টি এম চি চব পাহৰি গ'ল। এতিয়া পঞ্জাৱৰ নিৰ্বাচন হৈ গৈছে, চব কৈছে আম আদমি আম আদমি, এইকেইটা হন্তেকীয়া কথা। ৰিপুণ বৰাৰ পদত্যাগক লৈ কংগ্ৰেছৰ মাজতে এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়া। তাৰ মাজতে গৌৰৱ গগৈয়ে ক'লে ৰিপুণ বৰা যিহেতু টি এম চিলৈ গ'ল, সেয়ে এতিয়া গহপুৰ আৰু উত্তৰ অসমত কংগ্ৰেছে নতুন নেতৃত্বক সুযোগ দিব পাৰিব। একে সময়তে গৌৰৱ গগৈয়ে ক'লে টি এম চি আম আদমি পাৰ্টীয়ে অসমত একো কৰিব নোৱাৰে। টি এম চি আমাৰ ৰিপুণ বৰা ডাঙৰীয়াক লৈ বা অন্য বেলেগ নেতাক লৈ আমাক নতুন নেতা বনাবলৈ এটা সুবিধা দিছে। মইতো টি এম চিক ধন্যবাদে দিবলৈ বিচাৰোঁ। গহপুৰত উত্তৰ অসমত আমি নতুন নেতৃত্ব, আমাৰ যুৱকসকলক আমি স্থান দিব পাৰিম। গৌৰৱ গগৈয়ে অস্বীকাৰ কৰিলেও নুৰুল হুদাই ক'লে ৰিপুণ বৰাৰ পদত্যাগে কংগ্ৰেছক যথেষ্ট ক্ষতিগ্ৰস্ত কৰিছে। ইপিনে পদত্যাগৰ জোৱাৰ অব্যাহত আছে কংগ্ৰেছত। বৰাকৰ কংগ্ৰেছ নেতা অজিত সিঙে হাইকমাণ্ডলৈ পত্ৰ লিখিছে। তাৰ মাজতে পৱন সিং ঘাটোৱাৰ পৃথিৱী মাঝিয়েও দল ত্যাগ কৰিব বুলি বাতৰি ওলাইছে। চৰ্চা মতে কেইবাজনো সংখ্যালঘু কংগ্ৰেছী বিধায়কেও দল ত্যাগ কৰিব। পিছে এইসমূহ বাতৰিক একেমুখে বিজেপিৰ অপপ্ৰচাৰ আখ্যা দিছে গৌৰৱ গগৈৰ লগতে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া হাৰেহ মজুৱা এজন কংগ্ৰেছী, মই নাভাবোঁ যে এনেকুৱা ধৰণৰ তেওঁ কিবা কোনোবা দললৈ যাব। এইবোৰ চব কথা উৰা বাতৰি, এইবোৰ চব অপপ্ৰচাৰ। ইয়াৰ মাজতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৰিলে বিশেষ মন্তব্য। দুই নাওত দুই ভৰি থকা কংগ্ৰেছীসকলে এতিয়া সিদ্ধান্ত লোৱাৰ সময়। যিসকলে মইতো আগৰ পৰাই কৈ আছোঁ যে দুই নাও দুই ভৰি হৈ থাকি লাভ নাই, দুই নাও দুই ভৰি মানুহখিনিতো সিদ্ধান্ত লোৱা সময়, যিমান যিমান দুই নাও দুই ভৰি মানুহ আছে সিদ্ধান্ত লোৱা সময়। আগলৈ আৰু কোন কোন কংগ্ৰেছে দল ত্যাগ কৰে সেয়া সময়হে ক'ব, যদিও ৰিপুণ বৰাৰ পদত্যাগে কংগ্ৰেছৰ ভেটিত যে এটা বৃহৎ সুৰুঙা এৰি থৈ গ'ল সেয়া নিশ্চিত। সময়ে ক'ব টি এম চি বা আম আদমি পাৰ্টীক কংগ্ৰেছে কেনেদৰে প্ৰতিৰোধ কৰিব পাৰে। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কাইলৈ অনুষ্ঠিত হ'ব গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন।